Namaskar, Swagatam Janai Sopani Sase Prime Time 18 Studio Pagitashri are A Mohutar Breaking News Karbi Paharopora Karbi Paharot Aji Nirbason Onusito Hose Kino Nirbasoni Hinkar Khobor Prasanda Nirbasoni Hinka Duaramlar Eta Bobdan Kindrot and Eta Utejana Purna Poristiti Pisote Aroke Winole Gulisalona Koribolo Gahol Duaramlar Hulonam Bor Bobdan Kindrot and Eta Utejana Purna Poristiti Hol Stampede Rar Pisote Utejito Luke Bhangi Pelase Bakos Belot Bakos Utejito Luke Bhangi Pelale Anki Jolai Dile Belot Paper পর্যন্ত ভোট কেন্দ্রৰ স্টাম্প ফেৰুৱাৰ পাছতে এনে তীব্র উত্তেজনাৰ সৃষ্টি হয় আৰক্ষীৰ হৈতেও একাংশ খণ্ড যুদ্ধত লিপ্ত হৈছে মুহূৰ্তত এক্সক্লুসিভ ড্ৰেছ আমি দেখুৱাইছো এক্সক্লুসিভ ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে একাংশৰ এনে উগ্র মূৰ্তি এনে ৰুদ্ৰ মূৰ্তি বেলত জ্বলাই দিয়া হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্যলৈ গুলীচালনা ভোট গ্ৰহণ শেষ হোৱাৰ অন্তিম ক্ষণত এই ঘটনা পুঞ্জাবৰ পঠাৰ এমি স্কুলত এনে এটা উত্তপ্ত পৰিস্থিতিৰ পিছতে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিবলগীয়া হয় পৰিস্থিতি Punja ball pothar emi school ya. Punja ball pothar emi school purna poristhiti. Are emi hoto ami hongjukto hoy samay hangbari pranab formar hoye pranab hehotiya khobor ki ase jothesto uttopto hoy poril lokho call stamp heruar pisote. Amar purbe ami ei kotha ullekh korechi je je dhorone bhotdanor khomoy je ballot paper opor je stamp di mohor mara hoy sei stamp to heroy pisot ba antodan hoy joar pisote uttejona purno paristhitir srishti hoy pray 1 ghonta man khomoy thakute je bhotdanor je khomoy sima thake sei khomoy sima 1 ghonta man khomoy thakute sei stamp kon ba stamp to herai goise tar pisor pray uttejona purno paristhitir srishti hoy jodi porboti khomoy sei stamp to uddhar koribole kokkom hoye kintu sthaniyo raije ji bohu luk asle je je dhoron 3 tarikh লোক ইতিমধ্যে ভোটদান কৰিবলে তেওঁলোকে বাকি আছে তেওঁলোকে খালী পাতি থিয় হৈ আছে তেওঁলোকে সেই ইসলামখন নথকাৰ কাৰণে তেওঁলোকে ভোটদান দিব পৰা সক্ষম হোৱা নাছে যাৰ পিছতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মুঠৰ ওপৰত এক নং দুৱাৰামলা কলোন নং যে পুঞ্জা ভোটগ্ৰহণ কেন্দ্ৰ আছে সেই ভোটগ্ৰহণ উত্তপ্ত পরিস্থিতি সৃষ্টি করার লগতে বেলট বাকস জ্বলাই দিছে বেলট পেপার জ্বলাই দিছে মুঠর উপর আরক্ষী পরিস্থিতি নিয়ন্ত্রণ করিবৰ কাৰণে কেইবাজন খুনলৈ গুলি চালনা কৰিছে ইতিমধ্যে পরিস্থিতি শান্ত হোৱা নাই কিয়নো ৰাইজে এতিয়া উত্তপ্ত পরিস্থিতি সৃষ্টি কৰিছে প্ৰতিবাদ অব্যাহত ৰাখিছে মুঠর উপর আমি এটা কথা কব লাগিব যে উক্ত পৰিষদীয় সমষ্টিটোত তিনিগৰাকী পাৰ্টিৰ মাজত এক ত্ৰিকোণীয় যুঁজ হোৱাৰ সম্ভাৱনা আছে ইয়াৰ ভিতৰত আছিলে বিজেপিৰ প্ৰভাত চন্দ্ৰ তাৰ কংগ্ৰেছৰ জয় তেৰণ আৰু নিৰ্দলীয় নিকুঞ্জ কথা এই তিনিগৰাকী পাৰ্টিৰ মাজতে এই ত্ৰিকোণীয় যুঁজ হোৱাৰ সম্ভাৱনা আছিলে তার মাজতে মুঠর উপর 1 ঘন্টার পূর্বে যে ভোটগণ প্রক্রিয়া যে সময় থাকে 4:30 বজা লোকে ভোটগণ প্রক্রিয়া আজি হওয়ার অনুষ্ঠিত হওয়ার কথা আছে কিন্তু 1 ঘন্টার পূর্বতে এনে ধরনের এক অপ্রীতিকর পরিস্থিতি সৃষ্টি হওয়ার পিছত মুঠর উপর কার্বি পাহাড়ত এক উত্তপ্ত পরিস্থিতি হওয়া দেখা গেছে গীতাশ্রী আর নির্বাচন আপডেট সম্পর্কেও জানিবলৈ বিচাৰি এই ঘটনা সম্পর্কে গম পালো আমি নির্বাচন সামগ্রিক রূপে আজি কি ধরনের পার হল গোটেই দিনটো নিশ্চয়কৈ গীতাশ্রী চাওক মুঠৰ ওপৰত 26টা পৰিষদীয় সমষ্টিত আজি পুৱা 7:30 বজাৰ পৰা 4:30 বজালৈকে এই ভোটগ্ৰহণ প্ৰক্ৰিয়া চলাৰ কথা আছিলে সেই মৰ্মে পুৱা 7:30 বজাৰ পৰা শান্তিপূৰ্ণভাৱে সকলো দিশতে ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছিলে ইয়াৰ মাজত এক নং দুৱাৰামলাৰ পৰিষদীয় সমষ্টিতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু মুঠৰ ওপৰত আমি এটা কথা যদি ক'বলৈ যাওঁ পশ্চিম কাৰ্বি আংলঙত আছে 9টা পৰিষদীয় সমষ্টি আৰু বাকী যি পৰিষদীয় সমষ্টি আছে সেয়া ইষ্ট কাৰ্বি আংলঙত আছে মুঠৰ ওপৰত পশ্চিম কাৰ্বি আংলঙতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ চেষ্টা অব্যাহত ৰাখিছে সমান্তৰালভাৱে স্থানীয় ৰাইজেও এতিয়াও প্ৰতিবাদ অব্যাহত ৰাখিছে তেওঁলোকে পুনৰাই সেই ভোটগ্ৰহণ কেন্দ্ৰটোত পুনৰাই যাতে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে তাৰ দাবী জনাইছে গীতাশ্ৰী হয় ধন্যবাদ জ্ঞাপন কৰিছো প্ৰণৱ আমাক এইখিনি তথ্য আপুনি জনালে কিন্তু শূন্যলৈ আৰক্ষী গুলীচালনা কৰিবলগীয়া এটা পৰিস্থিতিৰ উদ্ভৱ হয় আৰু এনে পৰিস্থিতিৰ পিছতে যথেষ্ট তাৰ পিছতো পৰিস্থিতি উত্তপ্তপূৰ্ণ হৈ থাকে যিহেতু ষ্টেম্প হেৰুৱাইছিল অৱশ্যে ষ্টেম্পটো পিছত পোৱা গ'ল কিন্তু তাৰ মাজতে এনেধৰণৰ এটা হিংসাত্মক ঘটনা আৰু হিংসাত্মক ঘটনাৰ নিৰ্বাচনৰ যি ভোটদান প্ৰক্ৰিয়া শেষ হওঁতে অন্তিম মুহূৰ্তত এই ধৰণৰ নিৰ্বাচনী হিংসাই জোকাৰি গ'ল অৰ্থাৎ ৰাইজ যথেষ্ট ক্ষুব্ধ হৈ পৰিছিল আৰু হাহাকাৰ এটা অৱস্থা সূত্ৰপাত ঘটিছিল এই ভোটদান কেন্দ্ৰটোত আৰু এই মুহূৰ্তত ফোন যোগে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সংযুক্ত হৈছো বিপুল আমি এই মুহূৰ্তত যি দৃশ্যসমূহ দেখুৱাইছো এই সমষ্টিটোৰ এই ভোটদান কেন্দ্ৰটোত এই ধৰণৰ এটা উত্তপ্ত পৰিস্থিতি এটা বিৰাজ কৰিলে আমাক প্ৰণৱে ইতিমধ্যে জনাইছে সামগ্ৰিক ৰূপে কিছু আপোনাৰ পৰা আপডেট ল'বলৈ বিচাৰিম বিপুল হয় চাওক 26টা পৰিষদীয় সমষ্টি আছে আমাৰ দুইখন পাহাৰীয়া জিলা এখন কাৰ্বি আংলং এখন পশ্চিম কাৰ্বি আংলং আৰু এইটো যিটো সমষ্টিৰ এই ঘটনাটো সংঘটিত হৈছে এইটো এক নম্বৰ
আপোনাৰ দুৱাৰামলা সমষ্টিত তাতে পাঁচজন কেন্ডিডেট পাঁচজন প্ৰাৰ্থী আছে আৰু পুঞ্জা যি এম পি স্কুল সেই স্কুলত এই ঘটনাটো সংঘটিত হৈছে ইতিমধ্যে সাংবাদিকগৰাকীয়ে জনালে তথাপিও মই এবাৰ জনাব বিচাৰিছোঁ যে আচলতে বেলট পেপাৰ আৰু যিটো আপোনাৰ বেলট বাকচত এইটো ষ্টাম্পটো লৈ এই গোটেই হুলস্থুল পৰিৱেশৰ সৃষ্টি হৈছিলে আৰু এই দুৱাৰামলা সমষ্টিত যদিও আমি পাঁচজন কেন্ডিডেট আছে তাৰ ভিতৰত কিন্তু যিটো মূল যুঁজখন যিটো বৰ্তমানৰ যিগৰাকী এম এছ চি হৈয়ে আছে প্ৰভাত আৰু লগতে বিজয়চৰণ কংগ্ৰেছৰ প্ৰাৰ্থী আন এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী তেওঁ এটা সময়ত ইউ পি এলৰ উগ্ৰপন্থীৰ সদস্য আছিলে তেওঁ এবাৰ তাত ইণ্ডিপেণ্ডেণ্ট কেন্দ্ৰীয় হিচাপে আছে নিকুঞ্জ কাথাৰ গতিকে তাত পাঁচজন কেণ্ডিডেট আৰু এই যে শূন্যলৈ গুলি চলে আচলতে আৰক্ষীয়ে গোটেই পৰিস্থিতি চম্ভালিবলৈ বিচাৰিছে এতিয়াও পৰিস্থিতি নিয়ন্ত্ৰণলৈ অহা নাই আৰু বাকী সামগ্ৰিকভাৱে আমি যদি কওঁ যে দুয়োখন পাহাৰীয়া জিলাৰ ছাব্বিছটা সমষ্টিত দুৱাৰামলা হ'ল এক নম্বৰ আৰু ছাব্বিছ নম্বৰ হ'ল দুৱাৰবাগুৰি এতিয়ালৈকে আমি খবৰ পোৱা মতে প্ৰায় 80% ওচৰা ওচৰি ভোট পলিং হৈছে আপোনাৰ 4 বজালৈকে আছে 76% গতিকে 4:30 বজালৈ আৰু আধা ঘণ্টা যিহেতু আছিল এতিয়া আমি উপায়ুক্ত মহোদয়ৰ সৈতে আলোচনা কৰিম মই তেখেতক টেলিফোন কৰি আকৌ শেহতীয়াখিনি জানিম কিন্তু 80% ওচৰত আমি আশা কৰিছো বাকী যি 25টা পৰিষদীয় সমষ্টি আছে সেই গোটেইকেইটা সমষ্টিতে আপোনাৰ শান্তিপূৰ্ণভাৱে ভোটদান হৈছে এতিয়া হয়তো এই যে পুঞ্জা যি এটা পুলিং ষ্টেচনত হয়তো কাইলৈ ৰিপৰ্ট হ'ব পাৰে গতিকে পশ্চিম কাৰ্বি আংলঙৰ প্ৰশাসনৰ লগত বিশেষকৈ উপায়ুক্ত বা এছ পিৰ লগত আমি কথা পাতিব লাগিব কিন্তু এই মুহূৰ্তত জনাইছোঁ যে ৰাতিপুৱা 7:30 বজাৰ পৰাই এতিয়ালৈকে বাকীকেইটা সমষ্টিত খুব শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ চলি আছে আমি দেখিছোঁ যে বাছবিলাকত যিটো আপোনাৰ বিভিন্ন দলৰ যিবিলাক এজেণ্ট আছে তেওঁলোকে বাকচত ওপৰত কাগজত স্বাক্ষৰ কৰি দিছে আৰু সেই বেলট বাকচবোৰ বাছেৰে ডিপুলৈকে লৈ যোৱা হৈছে আপোনাৰ যিটো কাৰ্বি আংলঙৰ বাকচবিলাক আৰু বোকাজনত কিছু বাকচ ৰখা হৈছে আৰু আন কিছু বাকচ ষ্ট্ৰং ৰুমত আপোনাৰ হামৰণত ৰাখিছে বৈঠালাংছো মানে পশ্চিম কাৰ্বি আংলঙৰখিনি তিনিটা ভাগত ভাগ কৰি দিছে গীতাশ্ৰী হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপুল আমাক এই সম্পৰ্কে আপুনি জনালে সঠিককৈ কিমান শতাংশ পলিং হৈছে এই বিষয়ে আৰু কিছু সময় লাগিব হয়তো আমি জনাব পাৰিম দৰ্শকক কিন্তু এই কেন্দ্ৰটোৰ পৰা আমি যিখিনি দৃশ্য দৰ্শকক দেখুৱাইছোঁ ষ্টাম্প হেৰুৱা কেন্দ্ৰ কৰি এইধৰণে এটা উত্তপ্ত পৰিস্থিতি এটা খণ্ডযুদ্ধৰ পৰিৱেশ আৰু তাৰপিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলগীয়া হ'ল ভোটগ্ৰহণ শেষ হোৱাৰ অন্তিম ক্ষণত এই ঘটনা সংঘটিত হৈছে পুঞ্জা বৰপথাৰ এম ই স্কুলত এনে এটা উত্তেজনা আন কিছু খবৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত স্থান পালে জয়ন্ত মল্ল বৰুৱা আৰু নন্দিতা গাৰ্লোচাই কাইলৈ বিয়লি কলাক্ষেত্ৰত শপত ল'ব এই দুয়োগৰাকী নতুন মন্ত্ৰীয়ে শপত লোৱাৰ পূৰ্বে বুধবাৰে শক্তিপীঠ কামাখ্যা ধামত উপস্থিত হৈ কামাখ্যা মাৰ আশীৰ্বাদ ল'লে বিধায়ক জয়ন্ত মল্ল বৰুৱাই শৰ্মা মন্ত্ৰীসভাত প্ৰৱেশ ঘটিল নন্দিতা আৰু জয়ন্তৰ ঘোষণা কৰা হ'ল দুই নতুন মন্ত্ৰীৰ নাম বৃহস্পতিবাৰে কলাক্ষেত্ৰত শপত ল'ব নৱনিৰ্বাচিত দুই মন্ত্ৰী নন্দিতা গাৰ্লোচা আৰু জয়ন্ত মল্ল বৰুৱাই ঘোষণা কৰা মতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সম্প্ৰসাৰণ কৰিলে মন্ত্ৰীসভাৰ কাৰ্বি পাহাৰত দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰি পৰিষদীয় নিৰ্বাচনৰ দিনাই পাহাৰলৈ উপহাৰ দিলে এগৰাকী পাহাৰীয়া মন্ত্ৰীক হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত পাহাৰৰ প্ৰতিনিধি কোন হ'ব তাকে লৈ অৱসান ঘটিল জল্পনা কল্পনাৰ হাফলঙৰ বিধায়িকা দিমা হাছাৰ শিক্ষা বিভাগৰ ই এম নন্দিতা গাৰ্লোচাক দিয়া হল মন্ত্ৰীত্বৰ I'm surprised and amazed also at the very same time I'm happy I'll take the responsibility whatever will be given to me হয় কেনে ধৰণৰ ডিপাৰ্টমেণ্ট হলে আপোনাৰ বেছি ভাল লাগিব কাম কৰাৰ সুবিধা হ'ব that I cannot say আনহাতে চৰ্চাত আছিল আন কেইবাগৰাকীৰ লগতে জয়ন্ত মল্ল বৰুৱাৰ নামো নাম ঘোষণা হোৱাৰ পূৰ্বেই মা কামাখ্যাৰ ওচৰত আঠুললৈ গৈ নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাই হয়তো জয়ন্ত মল্ল বৰুৱাৰ ওপৰত সুপ্ৰসন্ন হ'ল মা কামাখ্যা আৰু তাৰপিছতে মন্ত্ৰী হিচাপে ঘোষণা কৰা হ'ল জয়ন্ত মল্ল বৰুৱাৰ নাম মন্ত্ৰিত্ব পোৱা বুলি গম পোৱাৰ লগে লগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকে প্ৰমুখ্য কৰি আমাৰ শীৰ্ষ নেতৃত্ব মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া গৃহমন্ত্ৰী ডাঙৰীয়া ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়া ৰাজ্যিক সভাপতি ডাঙৰীয়া সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সুন্দৰভাৱে আগন্তুক দিনত কাম কৰি যাব পাৰোঁ এজন সফল মন্ত্ৰী হিচাপে কাম কৰিব তাৰ কাৰণে সদায় চেষ্টা থাকিব ইফালে দাবীদাৰ মন্ত্ৰীৰ চৰ্চাত আছিল অগপ আৰু ইউ পি পি এলৰ বিধায়কৰ নামো পিছে মাজুলীত মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে এইবাৰ কেৱল বিজেপি বিধায়ককহে দিয়া হ'ব অহাকালি 3 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত শপত গ্ৰহণ হ'ব আৰু দুইজন মন্ত্ৰীয়ে ভাৰতীয় জনতা পাৰ্টীৰ পৰাই হ'ব বৃহস্পতিবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত 3 বজাত শপত ল'ব দুই নিৰ্বাচিত মন্ত্ৰীয়ে ইফালে বৰ্তমানে ৰাজ্যৰ বাহিৰত থকা ৰাজ্যপাল জগদীশ মুখীও এই শপত গ্ৰহণৰ বাবে নিৰ্ধাৰিত সময়ত অনুষ্ঠানত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাৰ ক্ষুদ্ৰ সম্প্ৰসাৰণ ঘটাব বুলি পূৰ্বেই উল্লেখ কৰিছিল
কিন্তু মন্ত্রীসভার ক্ষুদ্র সম্প্রসারণ ঘটালেও ব্যাপক স্তরত মন্ত্রিত্বর রদ বদল হওয়ার সম্ভাবনায় দেখা দিছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। দপদপকৈ জ্বলিল নগুটিৰ নিচাযুক্ত সামগ্ৰী। মহানগৰীৰ হাওগুচিত নিচাযুক্ত সামগ্ৰীৰ দাহন কাৰ্যসূচী, বিভিন্ন সময়ত জব্দ কৰা হৈছিল এনে নিচাজাতীয় সামগ্ৰীসমূহ। দেশজুৰি জ্বলিল ড্ৰাগছ। দিল্লী, মুম্বাই, গুৱাহাটীকে ধৰি 14টাকৈ স্থানত ড্ৰাগছ দাহন। হাওকুচিত ধোঁৱা হৈ উৰি গ'ল 74 কুইণ্টল গাঞ্জা। আজাৰিকা অমৃত মহোৎসৱৰ অংশ হিচাপে আইকনিক সপ্তাহৰ লগত সংগতি ৰাখি আজি বিয়লি দেশৰ 14টা মণ্ডলত একেলগে জ্বলি উঠিল ড্ৰাগছ। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ভাৰ্চুৱেলি মুকলি কৰিলে এই কাৰ্যসূচী। একেলগে ধ্বংস কৰা হ'ল 42,000 কিলোগ্ৰাম ড্ৰাগছ। এয়া গুৱাহাটীৰ হাওকুচিৰ দৃশ্য। জ্বলি ছাই হৈ গ'ল 74 কুইণ্টলৰো অধিক গাঞ্জা। দেশত ড্ৰাগছৰ ব্যৱহাৰ আৰু সৰবৰাহৰ ঘটনা হ্ৰাস কৰাৰ বাবে আজাদিকা অমৃত মহোৎসৱৰ অংশ হিচাপে এই পদক্ষেপ কেন্দ্ৰীয় চৰকাৰৰ। গুৱাহাটীত এই ড্ৰাগছ দাহন কাৰ্যসূচীৰ নেতৃত্ব লয় আবকাৰী বিভাগে। ये 7500 kg गांजा है जो पूरे भारत में अलग अलग लोकेशन में आज जलाया जाएगा। आज़ादी के 75 साल पूरे होने के अवसर पे माननीय वित्त मंत्री भारत सरकार उनकी वर्चुअल प्रेजेंस में हर जगह जलाया जा रहा। तो उल्लेख से गुवाहाटी लगते अहमदाबाद, बेंगलुरु, दिल्ली, हैदराबाद, कोलकाता, मुंबई, पटना, पुणे, त्रिची, मुंद्रा और सिलीगुड़ी रूपायन ड्रग्स दाहन कार्यसूची। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অভিনীল হত্যাকাণ্ডৰ 4টা বছৰ সম্পূৰ্ণ। ঘোষণাতে আবদ্ধ থাকিল ন্যায় প্ৰক্ৰিয়া। আজিও ন্যায়ৰ অপেক্ষাত অভিনীলৰ পৰিয়ালৰ লোক। আদালতলৈ তাতবাতি কাঢ়ি কাঢ়ি ভাগৰি পৰিছে অভিনীলৰ পৰিয়াল। ডকমকাত মানৱৰূপী দানৱে অতি নৃশংসতাৰে হত্যা কৰিছিল দুয়োজনকে। অভিনীল হত্যাকাণ্ডৰ 4 বছৰ সম্পূৰ্ণ। কিন্তু অভিনীল হত্যাকাণ্ডৰ ন্যায় কেতিয়া? ঘোষণাতে আবদ্ধ থাকিল নেকি ন্যায় প্ৰক্ৰিয়া? আজিও ন্যায়ৰ অপেক্ষাত দুয়োটা পৰিয়াল। 4 বছৰেও পৰিয়াল দুটাই নাপালে ন্যায় বিচাৰ। দেশ কঁপোৱা অভিনীল হত্যাকাণ্ডই অতিক্ৰম কৰিলে 4টা বছৰ। প্ৰতি বছৰে 8 জুনৰ দিনটো স্মৰণ কৰি পৰিয়ালে পালন কৰি আহিছে মৃতকৰ ৰীতি নীতি। বুধবাৰেও ইয়াৰ ব্যতিক্ৰম নহয়। এয়া মহানগৰীৰ অভিজিত নাথৰ বাসগৃহ। বছৰেকীয়া কাম সকামত ব্যস্ত পুৰোহিত আৰু পৰিয়ালৰ লোক। অভিজিতৰ পিতৃয়ে বিগত 4টা বছৰেও ন্যায় লাভ নকৰা সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয়, যথেষ্ট দীঘলীয়া আৰু লেহেমীয়া হৈছে ন্যায় বিচাৰ। আমাৰ দৃঢ় বিশ্বাস ন্যায় পাম, আশা কৰা ধৰণেই ন্যায় পাম। এতিয়াতো ন্যায় আমি পোৱাই নাই, গতিকে ন্যায় প্ৰাপ্তিৰ দিশত আগবাঢ়িছোঁ। যিহেতু যিটো ন্যায় ব্যৱস্থাৰ মাজেদি কামবিলাক গৈ আছে অলপমান দীঘলীয়া আৰু লেহেমীয়াও হৈছে, গতিকে আমাৰ দৃঢ় বিশ্বাস যে আমি ন্যায় পাম। ইফালে পুত্ৰ অভিৰ সেই অভিশপ্ত দিনটোক স্মৰণ কৰি আৱেগিক হৈ পৰিল মাতৃ। প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মাতৃয়ে ক'লে, ন্যায়ৰ আশাত 4 বছৰ অপেক্ষা কৰি আছোঁ, কেতিয়াবা হতাশ হৈ যাওঁ। বিচাৰ প্ৰক্ৰিয়া ইমান দীঘলীয়া হৈছে কিয়? এক উচিত ন্যায় লাভ কৰিব বুলিও আশা আৰু আমিও অলপমান হতাশ হৈছোঁ যে ইমান দীঘলীয়া কিয় হ'ল। প্ৰমাণ আছে, ইমান হেৰি থকাৰ পিছতো আৰু কি লাগে? অন্তৰত এই দুখ, এই হেৰি ৰৈ আছোঁ।
তথাপিও আশা করে আছো যে আমাক একটা উচিত ন্যায় দিব। উল্লেখযোগ্য যে কার্বি আংলমৰ ডকমকাত 2018 চনৰ 8 জুনৰ এই অভিশপ্ত দিনটোতেই মানৱৰূপী একাংশ দানৱে নৃশংসভাৱে হত্যা কৰিছিল 2 তেজাল যুৱকক। সেই জঘন্য হত্যাকাণ্ডৰ ন্যায় প্ৰক্ৰিয়া অব্যাহত আছে নগাঁও আদালতত। ডকমকা থানাৰ অন্তৰ্গত পানীজুৰি কছাৰী গাঁৱত সংঘটিত হৈছিল বিশ্বকপোৱা সেই জঘন্য বৰ্বৰ হত্যাকাণ্ড। চিৰ সেউজ কাৰ্বি পাহাৰৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গুৱাহাটীৰ পৰা গৈছিল 2 প্ৰতিভাসম্পন্ন যুৱক অভিজিৎ আৰু নীলোৎপল। খোপা ধৰাৰ সন্দেহত দুয়োকে মৰিয়াই মৰিয়াই হত্যা কৰিছিল কাংথিলাংশ জলপ্ৰপাতৰ সমীপৱৰ্তী পাঞ্জুৰিত। সেই হত্যাকাণ্ডৰ সৈতে জড়িত ঘটনাৰ মাষ্টাৰ মাইণ্ড আলফাজজ টিমুংসহ মুঠ 48টা অভিযুক্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি বিচাৰ প্ৰক্ৰিয়া চলি আছে। ইফালে 71গৰাকী সাক্ষীৰ ভিতৰত এই পৰ্যন্ত 68গৰাকীৰ সাক্ষ্য গ্ৰহণ কৰিছে আদালতে। ইয়াৰ ভিতৰত আছে 2গৰাকী আৰক্ষীৰ লোকো। 71জন সাক্ষী আছিলে, তেখেতলোকৰ ভিতৰত 68জনৰ সাক্ষীৰ সাক্ষ্যদান প্ৰক্ৰিয়াটো শেষ হ'ল। 69জন এতিয়া সাক্ষ্যদান প্ৰক্ৰিয়া আধাৰুৱা হৈ আছে। 70 আৰু 71 নম্বৰৰ 2জন সাক্ষী বাকী থাকিব। বিশ্বকপোৱা এই অভিনীল নৃশংস হত্যাকাণ্ডৰ ন্যায় বিচাৰ শীঘ্ৰেই সম্পন্ন কৰি দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবী ৰাজ্যবাসীৰ। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ন্যায়ালয়ে এধৰণে অপেক্ষা কৰি আছে পৰিয়ালৰ লোকে। পৰৱৰ্তী খবৰ। বিগত কেইটামান মাহত আলফা স্বাধীনে ৰাজ্যত ব্যাপক সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে। বিষয়টো গুৰুত্ব সহকাৰে লৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব এনআইএৰ হাতত এতিয়া অৰ্পণ কৰিছে। আলফা স্বাধীনৰ ব্যাপক সদস্য ভৰ্তি অভিযান তদন্ত কৰিব এনআইএ। এনআইএক তদন্তৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে। কিছুদিন ধৰি আলফা স্বাধীনে ৰাজ্যত ব্যাপক সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে। অকল অসমতে নহয়, আলফা স্বাধীনে দিল্লীসহ দেশৰ অন্য প্ৰান্ততো চলাই আছে সদস্য ভৰ্তি অভিযান। আলফাৰ 43 বছৰীয়া ইতিহাসত প্ৰথমবাৰৰ বাবে গৃহ মন্ত্ৰণালয়ে সদস্য ভৰ্তি অভিযানৰ কথা উল্লেখ কৰিছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে এনআইএলৈ প্ৰেৰণ কৰা প্ৰতিবেদনখনত স্পষ্টভাৱে উল্লেখ আছে যে ৰাজধানী দিল্লীত একাংশ অসমীয়া যুৱক যুৱতীক টাৰ্গেট কৰি লৈছে আলফা স্বাধীনে। প্ৰতিবেদনখনত উল্লেখ কৰা হৈছে ডিব্ৰুগড়ৰ চাবু আৰু তিনিচুকীয়াৰ সদিয়াৰ চপাখোৱা এলেকাত ঘাটি পাতি আলফা স্বাধীনে কাম কাজ অব্যাহত ৰাখিছে। উল্লেখ্য যে বিগত কেইমাহমানত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ব্যাপক হাৰত যুৱক যুৱতীয়ে আলফা স্বাধীনত যোগদান কৰিছে। পত্নী সন্তানক ঘৰত এৰিও যোগ দিছে আলফা স্বাধীনত। আনহাতে গুৱাহাটী মহানগৰীৰ যুৱক যুৱতীও ধাৱমান হৈছে আলফা স্বাধীনলৈ। একপক্ষীয় যুদ্ধবিৰতিত থকা আলফা স্বাধীনৰ বিৰুদ্ধে এনআইএৰ তদন্তৰ বিষয়টো লক্ষণীয় হৈ পৰিছে। সেয়েহে ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হ'ল BTCৰ পৰিষদীয় উপনিৰ্বাচন। পুৱাই দীঘলীয়া শাৰী পাতি ভোটাধিকাৰ সাব্যস্ত কৰিলে ভোটাৰে। 22 নম্বৰ কোকলাবাৰী পৰিষদীয় সমষ্টিত অনুষ্ঠিত নিৰ্বাচনত 4 প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচনৰ লগতে BTCৰ এটা পৰিষদীয় সমষ্টিতো উপনিৰ্বাচন। BTCৰ উপনিৰ্বাচনতো পুৱাই দীঘলীয়া শাৰী ভোটাৰ ৰাইজৰ। 4গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ল BTCৰ এটা পৰিষদীয় সমষ্টিৰ উপনিৰ্বাচনৰ ভোটগ্ৰহণত। 22 নম্বৰ কোকলাবাৰী পৰিষদীয় সমষ্টিত অনুষ্ঠিত হয় উপনিৰ্বাচন। সমষ্টিটোৰ পৰা UPPL, BJP আৰু GSPৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী মন্তু বড়ো, BPFৰ শংকৰ বসুমতাৰী, VPIৰ লৱ কুমাৰ বড়ো আৰু নিৰ্দলীয় প্ৰাৰ্থী হৰেণ হৰণীয়াই আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। বুধবাৰে অনুষ্ঠিত এই উপনিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থী মন্তু বড়োৱে ভোটদান কৰাৰ পাছতে বৃহৎ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে। BPF কোনো ফেক্টৰ নহয় বুলি কোৱাৰ লগতে তেওঁ জয়ী হ'লে সমষ্টিটোৰ শিক্ষা, নিবনুৱা সমস্যা, খহনীয়া সমস্যা সমাধান কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰে।
এই কোকলাবাৰী সমষ্টিৰ যি উপ নিৰ্বাচন, সেই উপ নিৰ্বাচনটো আমি ইউ পি পি এল, বি জে পি আৰু জি এছ পিৰ যিহেতু মিত্ৰজোঁটৰ আমি যিহেতু আছোঁ, আমি বহুত বৃহৎ ব্যৱধানত আমি জিতিম। উল্লেখযোগ্য যে সমষ্টিটোৰ মুঠ 97টা ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 7:30 বজাৰ পৰা আৰম্ভ হয় ভোটগ্ৰহণ। মুঠ 73,416 গৰাকী ভোটাৰে বেলটত বন্দী কৰে 4গৰাকী প্ৰাৰ্থীৰ ভাগ্য। অহা 12 জুনত এই উপ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব। প্ৰশাসনে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰে। সমষ্টিটোত শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হয় ভোটগ্ৰহণ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰধাৰা অব্যাহত ৰাখিম, সময়খিনিতে এটা বিৰতিৰ। সাধাৰণ ষ্টীল